বহুতো ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাদেশীকৰণ হ'ল আৰু সেই প্ৰাদেশীকৰণৰ পাছত বহুতে এপইণ্টমেণ্ট পালে কিন্তু যদিও এপইণ্টমেণ্ট পালে যদিও প্ৰাদেশীকৰণ হ'ল কিন্তু বহুতৰে এতিয়াও কিন্তু দৰমহা পেণ্ডিঙত আছে বা কোনোৱে দুমাহ তিনিমাহৰ বা চাৰি মাহৰ দৰমহা পোৱাৰ পাছত পৰৱৰ্তী সময়ত তেওঁলোকৰ দৰমহাসমূহ বন্ধ কৰি দিয়া হৈছে কিন্তু কিয় বলক আজি এই বিষয়ে এটা আমি যি তথ্য লাভ কৰিছোঁ সেই তথ্যৰ ওপৰত এই ভিডিঅ'টো প্ৰস্তুত কৰিছো ভিডিঅ'টো একেবাৰে শেষলৈকে চাওঁ বহুতৰে পোষ্ট প্ৰভিন্সিয়েল হ'ল সঁচা একেবাৰে এল পিৰ পৰা আপ টু হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ কলেজলৈকে কিন্তু বহুতে দৰমহা লাভ কৰিছে আৰু বহুতেই দৰমহা লাভ কৰা নাই একেখন বিদ্যালয়ৰে কিছু শিক্ষকে বা দুই এজন শিক্ষকে সেই দৰমহা লাভ কৰিছে কিন্তু কোনোৱে লাভ কৰা নাই কোনোৱে একেবাৰে প্ৰথমৰ পৰাই লাভ কৰা নাই কিন্তু কিয় ইয়াৰ মূল কাৰণটো হ'ল আপোনালোকে যেতিয়া সেই এপইণ্টমেণ্ট পালে এপইণ্টমেণ্ট পোৱাৰ পাছত বা তাৰ আগতেও হ'ব পাৰে আপোনাৰ বিদ্যালয়ৰ এগেইনষ্টত বা আপোনাৰ পোষ্টৰ এগেইনষ্টত আন কোনো ব্যক্তিয়ে কমপ্লেইন জাৰি কৰাৰ কাৰণেও হ'ব পাৰে তেনেকুৱা বহুতো আছে বহুতো বিদ্যালয় বহুতো পোষ্ট আছে কাৰোবাৰ এগেইনষ্টত যে পোষ্টৰ যি অগা পিছা সেই পোষ্টৰ অগা পিছাক লৈ বহুতে কমপ্লেইন কৰিছে বহুতে তেনেধৰণৰ পাছৰ পৰা আহি আগত আহিব বিচাৰিছে আগৰ পৰা পাছত যাব বিচাৰিছে বা লেংগুৱেজ টিচাৰ বা ছচিয়েল ষ্টাডিজ টিচাৰ বিশেষকে যিটো এম ই বিদ্যালয় আৰু এল পি বিদ্যালয় আৰু হাইস্কুল বা ছেক ছেকেণ্ডেৰী ডিপাৰ্টমেণ্টৰ ছিনিয়ৰ ছেকেণ্ডেৰী যিবিলাক বিদ্যালয় আছে তেনেকুৱা পষ্টসমূহৰ ক্ষেত্ৰত এই প্ৰব্লেমটো বেছিকৈ দেখা পোৱা গৈছে যে বহুতে তেনেধৰণৰ কমপ্লেইন কৰিছে হাই কোৰ্টতে হওক বা অন্যান্য জিলাভিত্তিক যি ক'ৰ্ট আছে সেই ক'ৰ্টতে হওক তেনেধৰণৰ যি কমপ্লেইন জাৰি কৰিছে সেই কমপ্লেইণ্টৰ এগেইনষ্টত হাই কোৰ্টে তেজাৰীলৈ বা ডিষ্ট্ৰিক্ট বি অ' লৈ ডি অ' লৈ হওক জাৰি কৰিছে নটিছ জাৰি কৰিছে আৰু সেই নটিছৰ ফলত আপোনালোকৰ দৰমহাসমূহ পেণ্ডিঙত ৰখা হৈছে তাৰ লগতে কব বিচাৰিছো যে বহুতৰে ডি এল এড আছে বহুতে মোক তেনেধৰণে মেছেজ কৰি আছে যে বহুতে ডি এল এড আছে ফিফটি পাৰ্চেণ্ট আছে কিয় আমি টিচাৰ নহলো আমি কিয় টিউটৰ হলো এই কোনটা কৈ লব বিচাৰিছো যে হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে ডি এল এড নহয় বি এড লাগিব কম্পালচৰী বি এড লাগিব যদি আপোনাৰ বি এড আছে হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে তেনেহ'লে ডেফিনেটলি টিচাৰ হ'ব যদি পূৰ্বৱৰ্তী সময়ত এপইণ্টমেণ্টত যদি আপোনাৰ টিউটৰ হৈ আহিছে তেনেহ'লে সেই ডকুমেণ্টসমূহ আকৌ নেক্সট যেতিয়া চাবমিট কৰিব দিব আপোনালোকে সেই চাবমিট কৰিব চৰকাৰে ব্যৱস্থা কৰিব তেতিয়া ছাবমিট কৰাৰ পাছত আপোনালোকে টিচাৰ হ'ব কিন্তু এল পি আৰু এম ই বিদ্যালয়ৰ কাৰণে ডি এল এডটো কম্পালচৰী লগতে যিটো ফিফটি পাৰ্চেণ্ট হায়াৰ ছেকেণ্ডেৰীত ফিফটি পাৰ্চেণ্ট থাকিব লাগে সেইটো লাগিব লগতে কৈ ল'ব বিচাৰিছো যে বহুতৰে এটা কনফিউজন হৈ আছে যে এম ই বিদ্যালয়ৰ ক্ষেত্ৰত বিশেষকৈ যি চাইন্স পোষ্ট আছিলে সেই চাইন্স পোষ্টৰ যি চেলাৰী সেই চেলাৰীৰ ওপৰতো বহুতৰে অলপ কনফিউজন আহিছে কনফিউজনটো কেনেকুৱা ধৰণৰ কনফিউজনটো অন্য একো নহয় যে একে ধৰণৰ চাইন্স টিচাৰ এজনে বেলেগ দৰমহা পায় আৰু বেলেগ এখন বিদ্যালয়ৰ ছায়েন্স টিচাৰ এজনে বেলেগ দৰমহা পায় মানে কোনোৱে যদি দহ হাজাৰ আঠশ টকা পায় আইন অন্য কোনো এজন ছায়েন্স টিচাৰে আকৌ এঘাৰ হাজাৰ সাতশ আঠশ ইমান টকা পায় কিন্তু কিয় কি মূল কাৰণটো কি থাকিব পাৰে ইয়াৰ মূল কাৰণটো হ'ল ছায়েন্স টিচাৰৰ সাধাৰণতে অকণমান চেলাৰীটো বেছিয়েই হয় যি দুজন এম ই বিদ্যালয় আৰ্টছ আছে এজন লেংগুৱেজ আৰু এ ছ'চিয়েল ষ্টাডিজ সেই দুজনতকে অকণমান বেছি হয় কিন্তু যদি আপোনাৰ গ্ৰেজুৱেচন আছিলে চাইন্সৰ টিচাৰজনৰ যদি গ্ৰেজুৱেচন আছিলে বি এছ চি বা বি এ বি কম এনেধৰণৰ যদি গ্ৰেজুৱেশ্যন আছিলে তেনেহ'লে আপুনি অকণমান চেলাৰীটো বেছি পাব যদি আপোনাৰ গ্ৰেজুৱেচন নাই অনলি ইণ্টাৰমেডিয়েট আছিলে তেনেহলে আপুনি চেলাৰীটো অকণমান কম পাব সেইটো পাৰ্থক্যটো সিমানেই অন্য কোনো প্ৰব্লেম নাই আৰু এতিয়া যিসকলে টিউটৰ হিচাপে দৰমহা লাভ কৰি আছে সেইসকলে পৰৱৰ্তী সময়ত টিচাৰ হ'বনে নহয় এইটো সুধিছে কিন্তু এন চি টিৰ যি গাইডলাইন যি ৰুলচ সেই ৰুলচ মতে এম ই আৰু এল পি বিদ্যালয় মই পূৰ্বৱৰ্তী ভিডিঅ'ত দিছো বাৰে বাৰে ক'বলৈও বেয়া পূৰ্বী ভিডিঅ'ত দিছো আপোনালোকে আপুনি টিচাৰ হ'ব অনলি ডি এল এড থাকিলেও বা ফিফটি পাৰ্চেণ্ট থাকিলে নহ'ব টেটটো লাগিব তেতিয়া সমুদায় আপোনালোকে সেই ডকুমেণ্টসমূহ চাবমিট কৰাৰ পাছত ব্লকতে হওঁক নাইবা ডিষ্ট্ৰিক্টতে হওঁক ছাবমিট কৰাৰ পাছত সেই ডাইৰেক্টৰলৈ হ'ব ডাইৰেক্টৰে সেইবোৰ চালি জাৰি চোৱাৰ পাছত যদি সত্য সত্যতা হয় ডকুমেণ্টসমূহ তেনেহ'লে আপুনি পৰৱৰ্তী সময়ত টিচাৰ হোৱাৰ যোগ্যতা অৰ্জন কৰিব সেইসমূহ কিন্তু ডকুমেণ্ট লাগিব আৰু ইয়াৰ পাছত যিসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাৰিকৰণ হবলৈ গৈ আছে সেইসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ ক্ষেত্ৰত আটাইতকৈ জৰুৰী কথাটো হ'ল মই বাৰে বাৰে কৈ আছো যে কুৱালিফিকেশ্যন কমপ্লিট কৰিব লাগিব যদি এতিয়াও কুৱালিফাইড হৈ থকা নাই যদি কোৱালিফাইড টিচাৰ নাই তেনেহ'লে আপোনালোকৰ কুৱালিফিকেশ্যনসমূহ অতি শীঘ্ৰে কমপ্লিট কৰক বিশেষকৈ এল পি আৰু এম ই বিদ্যালয়ৰ কাৰণে আপোনাৰ ডি এল এড লাগিব উইথ ফিফটি পাৰ্চেণ্ট হায়াৰ ছেকেণ্ডেৰীত লাগিব তাৰ পৰৱৰ্তী সময়ত টেট পোষ্টৰ কাৰণেহে আছাম টেটটো প্ৰয়োজনীয় লগতে যি হাইস্কুল আছে হাই ছেকেণ্ডেৰী আছে আপোনালোকৰ গ্ৰেজুৱেচনত ফিফটি পাৰ্চেণ্ট থকাৰ উপৰিও যদি নাথাকে তেনেহ'লেও হ'ব আৰু বি এড টো লাগিব তেতিয়া আপোনালোকৰ সেইসমূহ কোৱালিফাইড ডকুমেণ্ট লাগিব আছে যিবোৰ ক্লাছিকেল টিচাৰৰ ক্ষেত্ৰত ক'ব বিচাৰিছো ক্লাছিকেল টিচাৰৰ ক্ষেত্ৰত তেওঁলোকৰ যিসমূহ হিন্দী টিচাৰে হওক বা সংস্কৃত টিচাৰে হওঁক তেওঁলোকে ক্লাছিকেল বিষয়টো সৰ্বোচ্চ কোৱালিফিকেশ্যন সেইটো লাভ কৰে কিন্তু জেনেৰেল কুৱালিফিকেশ্যনটো হায়াৰ ছেকেণ্ডেৰীতে সীমাবদ্ধ থাকে কিন্তু তেওঁলোকৰ ক্ষেত্ৰতো কৈ ল'ব বিচাৰিছো যে ক্লাছিকেল টিচাৰ সকলৰ ক্ষেত্ৰতো জেনেৰেল গ্ৰেজুৱেশ্যন কমপ্লিট কৰি থওঁক যদি কৰা নাই এতিয়াও কৰক কোনো প্ৰব্লেম নাই আপুনি পূৰ্বৱৰ্তী সময়ৰ পৰা খাটি আছে তাত সেইটো প্ৰযোজ্য হৈয়ে আছে কিন্তু আপুনি জেনেৰেল কোৱালিফিকেশ্যনটো পাছত লৈছে একো প্ৰব্লেম নাই এতিয়াও লৈ লওক এডমিশ্যন কৰক কে কে এইচৰ আণ্ডাৰতে হওক বা ইগন আণ্ডাৰতে হওক অ'ডিয়েল মুডত লওক ৰেগুলাৰ মুডতটো আপুনি নোৱাৰিব কাৰণ আপুনি চাৰ্ভিচ টিচাৰ হৈ আছে বৰ্তমান ভেঞ্চাৰ শিক্ষানুষ্ঠানেই হওক চাৰ্ভিচ কৰি আছে গতিকে ৰেগুলাৰ মুডত নোৱাৰিব অডিএল মুডত লওক আপোনালোকে লোৱাৰ পাছত সেই চাৰ্টিফিকেটসমূহ মজুত কৰি ৰাখক পৰৱৰ্তী যেতিয়া ভেঞ্চাৰ শিক্ষানুষ্ঠান প্ৰাদেশীকৰণ হব সেইসমূহ কিন্তু একেবাৰে প্ৰযোজ্য হব কথাটো কিন্তু মনত ৰাখি থোৱাটো ভাল পিছত কিন্তু এই ক্ষেত্ৰত আকৌ হাবাথুৰি খাব লাগিব যাতে আপোনালোকে সেই হাবাথুৰি নাখাই ইমান কষ্ট কৰিছে ইমান কষ্টৰ ফল যাতে পৰৱৰ্তী সময়ত ভোগ কৰিব পাৰে সেইকাৰণেহে আপোনালোকক কথাষাৰ উনুকিয়াই থলো ধন্যবাদ ভিডিঅ'টো চাই থকা